Hey guys, welcome to my channel. Ki khobor sokolure? Akha koru sokolu bhale ase. Punor ahilo eta notun vlog loi. Etia mane bajile ke 12ta baje par hol. Bhat pani khai ajoi. Bhabisu aji eta notun vlog arambho koru. Ghorte asu etia. Aji ekhale jabolo ase actually. Jabole mane dada hotor ghore jabole ase. Tar pisote ei keta amar poli kita. I run a rosin meal. Keep my son. So be a kissu. Give a zin meal. Papa, my son. Are you? Mom. Zin meal is a kunia cable like a kiddie bullagay. Mohoro, where son of him? Because I don't want her to little to milica. গেলেকে আকিলে নহব নহয় স্যার অন দাদা ইমান ধুনিয়াকে আকিছে আছো মই হৰু আছো নিজে একো নহয় মানে এলা লুকে কৈ দিব লাগে আনাকে আনাকে গজু তেতিয়া হলে আজিৰ ভিডিওটো আমি আৰম্ভ কৰিছো চাই থাকিব হেকলেকে চাব আৰু হেকছে জনাব কেনেকুৱা লাগিলে যদি ভাল লাগিলে তেন্তে লাইক কৰিব যে অকল নতুন হৈ চেনেলটো সাবস্ক্রাইব কৰিব চেনেলটো আৰু কাখতে থকা বেল আইকনটো দবাই অল কৰিব বলক তেতে হলে আজি ভিডিওটো আৰম্ভ কৰিছো আৰু নবহত হলে জামে আৰু অলপ পিছত ভাত পানী খাই আজৰি হলো তাৰ পিছতে আহি পালে অলপ কিবি কাম আছে আৰু আজি স্পেশাল কিবা দা বনাম বুলি ভাবিছো তে সেইখিনি আপোনালোকৰ লগতো শেয়ার কৰিম চাই থাকিব তেতে হলে ভিডিওটো ফালে আমার সালি জানি হাই কই দিয়া সবে হাই এজনি কেদিন মানা আগতে কইনা হয় জানি রে খালি আছে সবে আজিল আজিল জিল এফালে সো আগো এফালে সো হে গাইস ঘর আহি পাই গলো হি নবহত ঘরে গলো আর ইমা লড়ালকে গলো মানে যাবর সময় মই ভিডিও করবলে পাহৰি থাকিলো এই জানি জিলমিল No. Did you make cold glass lazy? Cold yes? Cold glass lazy? I don't do never. Don't you buy আৰু চুলিখিনি যে এনেকে কাটি ললো দেখিবলৈ কেনেকুৱা লাগিছে নেজানো কিন্তু মানে একদম হেৰি কি হয় মানে এবোৰ এফালে ওলাই ওলাই আছে যে গৰমত বৰ অশান্তি লাগিছে সেয়াই চাই থাকক আপোনালোকে মই ফ্ৰেছ ফ্ৰেছ হৈ লওঁ তাৰপিছতে লগ পাই আছো এইফালে আমাৰ ৰনে কিতাপ পঢ়ি আছে এইয়া লিখি আছে ন কি লিখিছে আকৌ এতিয়া কবিতা অসমীয়া কবিতা লিখি আছে আৰু জিলমিলে টিভি চোৱাত ব্যস্ত তাৰপিছতে মই এতিয়া ৰান্ধিম আৰু ৰন্ধা বঢ়া আৰু আজি অকণমান কিবা এটা বেলেগকৈ বনাম বুলি ভাবিছোঁ বেলেগ মানে কি বহুদিন হ'ল পোলাও জাতীয় কিবা কিবি বনোৱা নাই সেইকাৰণে আজি পোলাও অকণমান বনাম আৰু লগতে মাংস চাংস অলপ বনাওঁ মাংস নাই মই বনাম বুট দাইল আৰু পনীৰ পোলাওৰ লগত বুট দাইল পনীৰ খায়ো খুব ভাল লাগে আৰু অকণমান বেলেগকৈ বনাম কেনেকৈ বনাওঁ দেখাম বাৰু তাৰপিছতে মই আগতে বনাইছিলোঁ কেইদিনমান কিছুদিন আগতে তো সেইটো কাৰণে আজি আকৌ বনাম ভাল লাগিলে খাই লগ পাই আছোঁ চাই থাকক এই গাইজ পাকঘৰলৈ আহি গ'লোঁ আজি কৈছিলোঁৱে পোলাও বনাম বুলি তো সেইটো কাৰণে বস্তু পাতিখিনি যোগাৰ কৰি ল'লোঁ এইখিনি পিঁয়াজ নহৰু পেষ্ট তাৰপিছতে ইলাচি ডালচেনি তাৰপৰা কাজু কিচমিচ এইবোৰ আৰু যিহেতু বুট দাইল পনীৰ বনাম কৈছিলোঁ সেইটো কাৰণে পনীৰখিনি কাটি ল'লোঁ সেইকাৰণে পনীৰ কাটি ল'লোঁ তাৰপিছতে আৰু চাউল এইখিনি ধুই মেলি থৈছোঁ তিয়াই থোৱা নাই ধুই মেলি থৈছোঁ বাচমতি চাউল তাৰপিছতে বুট দাইল বইল কৰি আছোঁ কুকাৰত চাই থাকক কেনেকৈ বনাইছোঁ দেখাই যাম বাৰু চাউলখিনিত মই মানে আগতে অকণমান ঘিউ মিক্স কৰি ল'ম আৰু গৰম মছলা দিব পাৰে ইচ্ছা কৰিলে এইখিনি আৰু কিছুদিনৰ পৰা যে মই আমুল ঘিউটো ব্যৱহাৰ কৰি আছোঁ ভাল লাগিছে এইটো স্মেলটো ধুনীয়া আৰু কুকাৰ গৰম হৈছে
এতিয়া ইয়াত দি লৈছো ঘিউ কেইটামান জিৰা দি দিছো আৰু মই আগতে এইখিনি অকণমান ভাজি ল'ম কাজু আৰু কিচমিচখিনি ইয়াত পিঁয়াজখিনি দি দিছো নহৰুখিনিও দি দিছো আৰু ইয়াত ডালচেনি ইলাচি সেইখিনি দি দিছো এতিয়া ইয়াত চাউলখিনি দি দিছো এইখিনি ভাজি থৈ দিয়া কাজু আৰু কিচমিচখিনি দি দিছোঁ লগতে এতিয়া অলপ দেৰি ভাজিব লাগিব এইখিনি যিমানে ভাজে সিমানে পোলাওটো খাবলৈ ভাল হয় কালাৰটো ধুনীয়া হয় ফ্লেমটো কম কৰি লৈ অলপ দেৰি ভাজিব লাগিব এইখিনি ভজা হৈ গ'ল কালাৰটো এইখিনি চেঞ্জ হৈ গ'ল অলপ এতিয়া ইয়াতে দিব লাগিব পানী পানীটো অনুমান কৰি পেলাই দিওঁ মই সদায় নৰ্মেল ভাত বনালে যিমানটো পানী দিওঁ তাতকৈ অলপ কমকৈ দিওঁ পনীৰখিনি প্ৰথমতে অকণমান ভাজি ল'ম পনীৰখিনি কাঢ়ি ললোঁ আৰু তেল অকণমান দিলোঁ জিৰা কেইটামান দি দিছোঁ আৰু এইখিনি হৈছে পিঁয়াজ আৰু নহৰুৰ পেষ্ট আৰু এয়া হৈছে বিলাহীৰ পেষ্ট ইয়াত এতিয়া পিঁয়াজ আৰু নহৰু পেষ্টখিনি দি দিলোঁ এনেকৈ পেষ্ট বনাই ল'লে গ্ৰেভিখন খুব ডাঠ হয় ধুনীয়া হয় সেইকাৰণে সেনেকৈ দিছোঁ মই আৰু এয়া বিলাহী এটা এইখিনিও দি দিছোঁ এতিয়া কিন্তু এইখিনি খুব ভালদৰে ভাজিব লাগিব নহ'লে যদি কেঁচা গোন্ধটো থাকি যায় তেন্তে খাবলৈ বেয়া লাগিব ইয়াত এটা ইলাচি দি দিছোঁ আৰু বুট দাইলখিনি বইল কৰোঁতে মই নিমখ আৰু হালধি দিছিলোঁ সেইকাৰণে এতিয়া আকৌ ইয়াত দিয়াৰ প্ৰয়োজন নহয় এতিয়া মিট মছলা অলপ দিছোঁ মই মিট মছলা দিলে গোন্ধটো ভাল পাওঁ টেষ্টটো ভাল পাওঁ সেইকাৰণে দিছোঁ আৰু জিৰা আৰু ধনিয়া দিব পাৰে কিন্তু মোৰ বৰ্তমান শেষ হৈ গ'ল মছলাটো অনা হোৱা নাই সেইটো কাৰণে মই নাই দিয়া অলপ ৰেড মিৰ্চ পাউডাৰ দিছোঁ এই মছলাখিনি ভাজি পেলাই হৈ গ'ল আৰু এতিয়া মই ইয়াত দিম এটা বস্তু চেনি ইমানখিনি এই চেনিখন দিলে টেষ্টটো খুব ধুনীয়া হৈ যায় বুট দাইলখিনি অকণমান মানে পোলাওৰ লগত যে অকণ অকণ মিঠা মিঠা ভাৱ এটা আহে খাবলৈ ভাল লাগে এবাৰ দি পেলাই বনাই চাব পাৰিব খুব বেছিকৈ দি নিদিব অকণমান সামান্য মানে মিঠা মিঠা লগাকৈ এতিয়া ইয়াত এই বইল কৰি থোৱা বুট দাইলখিনি দি দিম লগতে পনীৰখিনিও দি দিম এতিয়া ইয়াত উতলিবলৈ দিব লাগিব এইখিনি বুট দাইলখিনি হৈ গ'ল মই ইমানখিনিয়ে ৰাখিম আৰু একেবাৰে শেষত অলপ ঘিউ
আমি ভাত খাবলৈ দিয়া আমা জিলে কি খাব আজি পোলাও খাব আৰু ভাতো ভাতো খাবা ওটো পোলা নহয় জুলে জুলে নি ওখৰা তো মটৰ পনীৰ জুল কৰি দিয়া হয় মটৰ পনীৰ গুড ডায়েট আজি মানে ভাতৰ পাতত দিয়া আমাৰ ৰিসেন্ট ফেভৰিট হৈছে এই পনীৰ গুড ডাইলৰ লগত পনীৰ বনাই মানে কেইদিনমান বৰ ভাল পাইছে তাই এইটোকে বনাই আছে কেইদিনমান লগত পোলাও এনে সুদাকে নহয় আজি খাই কেনে ভাল লাগিছে বিৰিয়ানী হয় বিৰিয়ানী হয় বিৰিয়ানী নহয় এটো আমাৰ জিলেহে জানে ভালকে আৰু কৈ দিয়া পোলাটো বিৰিয়ানী হয় পাপা আমি খাই ভাল পাওঁ কৈ দিয়া আমি খাই ভাল পাওঁ পিয়াসৈ পাপা ভাত বাই মা ভাত লৰাই মা হয় নি ঠিক আছে আমি খাওঁ এতিয়া কৈ দিয়া পিয়াজ কোনে বেয়া পায় পিয়াজ মই বেয়া পাওঁ মা পাপা ৰণে ভাল পায় আৰু ৰণ ভাল পায় পিয়াজ আৰু এতিয়া খাই বৈ আজৰি হ'ব লাগে আৰু আজিৰ ব্লগটো মানে বহুত বেছি দীঘল নাছিলে এইফালে পোৱালি পুৰা খাই আছে আৰু আচলতে আজি ব্লগটো বনালো কেলে যিহেতু মানে মোৰ ভাল লগা বস্তু এটা বনাইছিলোঁ আৰু অকণমান স্পেচিয়েলকে কিবা এটা কৰিলে মানে আনদিনাতকে অকণ বেলেগকে কৰিলে দেখাবলৈ মন যায় ন সেইটো কাৰণে আজি ছুটিকে ব্লগ এটা বনালো আৰু আজিৰ ভিডিঅ'টো আমি ইমানতে শেষ কৰোঁ আপোনালোকে কেনেকুৱা পালে ভিডিঅ'টো জনাব কমেণ্টত তেতিয়াহ'লে পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই আৰু অংকত বাই বাই কোৱা বাই মই কালি নিকুৱা হয় নি